हेलो फ्रेंड नमस्कार ग्रहण करिबो। आजि आपोनालोकक मय एने एटा रोगर विषय कबले उलाइछो जितु रोग नेकि आपोनार जदि कारुबार पेटतो खहि जाय पेसाब कमकय हय अर्थात पेटत पानी जमा हय चिन्ता कारण नाय আপুনি মাত্ৰ তিনি পালি ঔষধতে এই ৰোগৰ পৰা পৰিত্ৰাণ পাব পাৰে। দ্বিতীয়তে যদি আপোনাৰ তেনে ৰোগ নাইও তথাপিতে আপুনি এই ঔষধ মাজে মাজে খোৱা বেয়া নহয়, খাব পাৰিলে ভাল। সেয়া হৈছে 50 গ্ৰাম এই গছৰ পাতৰ ৰস। নিশ্চয় গছজোপা চিনি পাইছে। এই গছজোপাৰ পাতৰ ৰস 50 গ্ৰাম আৰু 9টা জালুক একেলগে পিচি ৰস উলিয়াই যদি আপুনি এদিনত এপালিকৈ সপ্তাহত এপালি এপালিকৈ যদি আপুনি খাই থাকে তেতিয়া এই পেচাপৰ যিবিলাক অসুবিধা থাকে, ধৰক পেচাব কৰিব লাগিলে আপুনি ৰব নোৱাৰে, য'তে থাকে ত'তে পেচাব কৰি দিবলগীয়া হয়, বৰ লৰালৰি হয়। 2 নম্বৰ কথাটো হ'ল আপোনাৰ পেটত পানী জমা হৈছে কাৰোবাৰ, তেতিয়াও আপুনি এই ঔষধ খাব পাৰে। অতি সুন্দৰ ঔষধ এই গছজোপা হৈছে বেলগছ, পৰম পবিত্ৰ গছ। এই গছক হিন্দুৱে পূজা কৰে, স্বয়ং ভগৱান শিৱ থাকে বুলি বিশ্বাস কৰে। 3 শিলাপাত ব্ৰহ্মা বিষ্ণু আৰু মহেশ্বৰ ৰূপে ভবা হয়। যি কি নহওক, এই গছজোপাৰ পাত বিভিন্ন ঔষধত ব্যৱহাৰ কৰিব পাৰি। এইখিনিতে এটা কথা উল্লেখ কৰা হওক যে আপোনাৰ যদি স্বাস্থ্য দেখনীয়াল হৈ থাকিব লাগে তেতিয়াহ'লে আপুনি এই গছৰ পাত নিশ্চয় ৰস উলিয়াই খাওক। মনত ৰাখিব, চেনিৰ পৰিমাণটো আপুনি একেবাৰেই কমাই দিব লাগিব, মিঠা বস্তু একেবাৰেই কমাই দিব লাগিব, আৰু সপ্তাহত এপালিকৈ এই ঔষধ খাওক। চাব আপোনাৰ স্বাস্থ্য দিনক দিনে উন্নত হৈ আহিছে, যৌৱন ঘূৰি আহিছে। যদি আপোনাৰ বয়স 40-50 বছৰ হৈছে তেতিয়া আপুনি 25-30 বছৰৰ যুৱকৰ নিচিনা হৈ পৰিব। খাওকচোন মোৰ ভিডিঅ'টো। যদি আপুনি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰক, যদি ছাবস্ক্ৰাইব কৰিছে এটা লাইক দিয়ক। আপোনাৰ এটা লাইকে মোৰ নতুন নতুন ভিডিঅ' কৰিবলৈ উৎসাহিত কৰে। আজিলৈ আহোঁ, ধন্যবাদ।